আম আদমী পাৰ্টিত মহিলা সুৰক্ষিত নহয় মই তেতিয়া ভৱেন ছাৰকো কমপ্লেইন কৰিছিলোঁ বহুতক কৈছিলোঁ তেতিয়া কৈছিলে যে দলৰ কথা দলতে ৰেখা বাহিৰলৈ যাব নালাগে মই হেণ্ডেল কৰিছোঁ চুপ থাকা চুপ থাকা চুপ থাকা হ'ব দলতে মুখখন বন্ধ কৰা দলতে হেৰি কৰিম এনেধৰণৰ কথা আছে আজি পলাক্ষী দাসে যদি মিছা কৈছিলে তেন্তে আজি ছাছপেনচন লেটাৰ কিয় আপ লৈ দিছে যিকেইজন মানুহক ছাছপেনচন কৰিছে কিয় কৰিলে ছাছপেণ্ড কিয় কৰিলে মেইন কাল্পিকটোতো ধৰিবই পৰা নাই ছাছপেণ্ড কিয় কৰিলে মানে হয় আম আদমী পাৰ্টীৰ মহিলা সুৰক্ষা নাই দিল্লি আম আদমি পার্টি আর আম আদমি পার্টি সম্পূর্ণ পৃথক আম আদমি পার্টি মানুষের পার্টি চলাই আছে পার্টি ধ্বংস করব বিচার পার্টি নীতি বিরোধ কাম হয়েছে সংবিধান বিরোধী কাম হয়েছে সেই কামত যদি আপুনি মাত মাতে আপনার সাসপেন্ড করে দিয়া হব ভাৰতবৰ্ষৰ কোনো এখন স্টেটর। আম আদমি পার্টি ষেট ইনচার্জ েসিডেন্টে কাকু ছাশপেন্ড করবেন এজ পার কনস্টিটিউশন কিন্তু ইয়াত কি হয়েছে ভবেন চৌধুরী ডক্টর ভবেন চৌধুরী ডাঙরিয়ায় নিজের ইচ্ছা অনুসৰি সকলকে সাসপেন্ড করেছে ইনস্ট্রাকশন দিয়ে আছে রাজেশ শর্মা রাজেশ শর্মা আছে স্টেট ইনচার্জ ষ্টেজ ইনচাৰ্জৰ কাম কি যিসমূহ দলত কাম কাজ হৈ আছে কিমান আগবাঢ়িছে নাইবা সেই ৰিপৰ্টটো দেলহিলৈ ফৱাৰ্ড কৰা কিন্তু ৰাজেশ শৰ্মাই তেওঁৰ মন মাৰ্জী মতে দলটো চলাই আছে উইথ ডুবে নামৰ লক্ষ্মীকান্ত ডুবে নামৰ এজন মানুহৰ লগত কিমান ভৱেন চৌধুৰী ছাৰো ভেলিড নহয় ডক্টৰ ভৱেন চৌধুৰী ছাৰ যে প্ৰেছিডেণ্ট চকীখনত বহি আছে ভেলিড নহয় চেলেঞ্জ কৰক তেওঁ ভেলিড নহয় দেলহিত ডক্টৰ ভৱেন চৌধুৰী ছাৰক চিঙি নাপায় ৰাজেশ শৰ্মাক চিঙি নাপায় এতিয়া দলটোৱে ফাইট কৰিব লাগিছিলে ৰুলিং পাৰ্টী বিভিন্ন দলৰ লগত অসমৰ সাধাৰণ জনতাৰ যদি সঁচাকৈ ভাল হোৱাটো বিচাৰিছে বেলেগ ৰাজনৈতিক দলৰ লগত ফাইট কৰিব লাগিছিল এতিয়া কি চাই তেওঁলোকৰ ভিতৰতে খোৱা কামোৰা ভিতৰতে খোৱা কামোৰা আৰু আহি আছে ৰিচেণ্ট সময়ত আপুনি চাব হয় ময়ো ভবা নাছিলোঁ যে তৃণমূল কংগ্ৰেছত যোগদান কৰিম আম আদমী পাৰ্টীক ভাল পাইছিলোঁ শ্ৰদ্ধা কৰিছিলোঁ সেইবাবে যুৱ প্ৰজন্ম হিচাপে ওলাই আহিছিলোঁ আৰু কেজৰিৱাল যে যি নীতি আদৰ্শ সেই নীতি আদৰ্শৰ প্ৰতি অনুপ্ৰাণিত হৈ আম আদমী পাৰ্টী অসমত যোগদান কৰিছিলোঁ যোগদান কৰাৰ পিছৰ পৰা দলটোত যি ধৰণৰ কাম কাজ চলি আছিলে অসন্তোষজনক সম্পূৰ্ণ অসন্তোষজনক যিহেতু আমি কেজৰিৱাল ডাঙৰীয়াৰ যি নীতি আদৰ্শ সম্পূৰ্ণ সকলো দেশবাসী বা ভাৰতৰ জনতাই দেখিছিলে কিন্তু এতিয়া সকলো ওলোটা যেহেতু আজি মই নিজেও এতিয়াও মই ভাবি যে মই তৃণমূল এটা মনৰ পৰা ভাল পোৱা এটা দল দল এৰি পেলাই এনে ধৰণৰ সিদ্ধান্ত ললো দল ভাল আমি পার্টির দলটো খুবেই ভাল তেওঁৰ নীতি নীতি তেওঁ আদর্শ ধৰণে কাম কৰি করে গেছে প্ৰশংসনীয় হয় মই মোট মিছা কব নো আর নুই করবো কিন্তু দিল্লীত যিহেতু মই কিছুদিনৰ আগতে এমাহ থাকি আহিছিলোঁ আমাৰ এটা টীম গৈছিলে আৰু সেই এমাহ থাকি অহাৰ পিছত উপলব্ধি কৰিলোঁ যে দিল্লী আম আদমী পাৰ্টী আৰু অসমৰ আম আদমী পাৰ্টী সম্পূৰ্ণ পৃথক মই মোৰ লগত যিকেইজন তেতিয়া আচৰিত হৈ গৈছিলোঁ কিহৰ কাৰণে আমি আম আদমী পাৰ্টিত দিল্লীত চাইছিলোঁ যে জনতাৰ নীতি আদর্শ জনতার কথার মতে কাম করে কিন্তু আম আদমি পার্টি দিল্লির কথা কোথা আম আদমি পার্টি মানুষের পার্টি চলাই আছে পার্টি ধ্বংস করব বিচার যারবিরপরা হাজার হাজার মানুষ ওলাই গেছে যদিও জয়েন করেছে আজিলক বহু লোক উলাই গৈ আছে আর অনাগত দিন উলাই উলাই যাব এতিয়া কথা হল কি মই কিহ কারণে লাইল একদম স্পষ্ট ভাষা যদি তাত কাম পৰা পরিবেশ নাই তাত কাম করব পরিবে কিহর কারণে নাই ধৰিব ধরব না হয়তো কারবার ব্যক্তিগত কিবা লাভালাভ আছে নাকি ব্যক্তিগত কিবা ব্যবসায়ীর লাভালাভ আছে নাকি বাবে দলটুক আগাড়ি দিয়া নাই আমাৰ যি আম আদমি পার্টির কনস্টিটিউশন আসে যখন সংবিধান সেই সংবিধানত উল্লেখ আসে ফোর সি চারিটা সি ক্রাইম করাপশন কমিউনেল এন্ড ক্যারক্টার এইকেইটা আপোনাৰ এজন ব্যক্তিৰ তাত থাকিব নালাগিব ঠিক আছে লগতে সংবিধানখনত বহুত কথা উল্লেখ আছিলে যে এজন যেতিয়া আম আদমী পাৰ্টিত ব্যক্তি যোগদান কৰিব তেওঁ কমচে কম ছমাহ থাকিব লাগিব দলটো তাৰ পিছতে বিভিন্ন পৰ্যায়ক্ৰমে কামবিলাক আগবাঢ়িব কিন্তু আম আদমী পাৰ্টিত কি হৈছে ফ'ৰ চি টো দূৰৰে কথা ইয়াত মহিলাও সুৰক্ষিত নহয় মহিলাৰ কথালৈ মই পিছত আহিম আম আদমী পাৰ্টিত কি হৈছে আপুনি যদি পার্টি নীতি বিরোধ কাম হয়েছে সংবিধান বিরোধী যদি কাম হয়েছে আছে সেই কামত যদি আপনি মাত মাতে আপনাকে সাশপেন্ড করে দিয়া হব ইতিমধ্যে বহুত আমার কর্মী বহুত কর্মী সাসপেন্ড হয়ে বহি আছে ৰিচেণ্টলি আৰু এজন শ্ৰমিক চেন গুপ্তা নামৰ দলৰ সক্ৰিয় কৰ্মী দুহেজাৰ এঘাৰ বাৰ চনৰ পৰা আছিলে তেওঁ আগৰ পৰা দিল্লীৰ লগৰ পৰাই তেওঁ জড়িত হৈ আছিলে সেই ব্যক্তিজনকো ছাছপেণ্ড কৰি ৰাখিছে ন্যায় বিচৰাৰ কাৰণে ছাছপেণ্ড দেই ছাছপেণ্ডো ছাছপেণ্ড কৰিছে ন্যায় বিচৰাৰ কাৰণে তাৰপিছত আমাক দিল্লীক কৈছিলে যে ভাৰতবৰ্ষৰ কোনো এখন ষ্টেটৰ পুনৰবাৰ কৈছোঁ ভাৰতবৰ্ষৰ কোনো এখন ষ্টেটৰ আম আদমী পাৰ্টীৰ ষ্টেট ইনচাৰ্জ ষ্টেট প্ৰেছিডেণ্টে কাকো ছাছপেণ্ড কৰিব নোৱাৰে এজ পাৰ কনষ্টিটিউচন কিন্তু ইয়াত কি আছে ভবেন চৌধুরী ডক্টর ভবেন চৌধুরী ডাঙরিয়ায় নিজের ইচ্ছা সকলোকে সকলকে কৰিছে করেছে গাতো দুঃখ দিব নি কোনো কারণত কেন ইনস্ট্রাকশন দিয়ে আছে রাজেশ শর্মা রাজেশ শর্মা আছে স্টেট ইনচার্জ স্টেট ইনচার্জর কাম কি যুদ্ধ দলত কাম কাজ হয়ে আছে কিংবা আগবাড়িছে নাইবা সেই রিপোর্ট দিল্লিলে ফরওয়ার্ড করা কিন্তু রাজেশ শর্মায় কে মন মার্জি মতে দলটা চলাই আছে উইথ দুবে নামর লক্ষ্মীকান্ত ডুবে নামর এজন মানুষের লক্ষ্মীকান্ত দেবয় যি কব দলটাই হব রাজেশ যি কব দলটো দিতে সেবোই হবো আমি ডক্টর ভবেন চন্ধী সারক কো স্যার আমি আপনার লগত আছো আপনি জনতার পক্ষত যি যার সে ক দলের কর্মী যি বিচার সে কর ভবেন তেতিয়া কয় নাই মোৰ ইচ্ছা মানুষ গেছে যাও আর যাব আৰু যাব মোৰ ইচ্ছামতে মই কাম কৰিম তোমালোকৰ এডভাইচ নালাগে কিন্তু দেলহীত আপুনি চাব অৰবিন্দ কেজৰিৱালজীয়ে সভায় সমিতি এটাই কয় যেনতা য'ত চাহেংগে ৱাহি হম কৰেে জেতাকে খিলাফ কুচবি নেহিং কাহেগে অ কৰেগে আৰু এক শব্দ ভি নে কাহেগে তাৰপিছত আপুনি যদি আৰু চা পাঞ্জাৱ ইলেকশ্যনত ইলেক্টেড হৈছিলে ভগৱন্ত মান ইলেক্টেড এজন চি এম হয় জনতাৰ সমৰ্থনত ইলেক্টেড হোৱা এজন চি এম নট চিলেক্টেড কিন্তু আম আদমি পার্টি ইলেক্টেড বলে কথাই নাই সব তিনজন মানুষে করব কাক পোস্ট দিয়া হব কাক দিয়া নহব আনকি আপনার যদি কয় আজি যদি জিজন স্টেটন মানুষ আছে মানে যেতালেক আসিল দলটালে ইভেন ভবেন চৌধুরী স্যারও ভ্যালিড নহয় ডক্টর ভবেন চৌধুরী স্যার যে প্রেসিডেন্ট সকিখন বহি আছে ভেলিড নহায় কৰক করক ভ্যালিড নহয় দিল্লী ডক্টর ভবেন চৌধুরী স্যারক চিনে ন রাজেশ শর্মাক চিনিয়ে নেপায় অলপ দিনৰ আগতে আমি যেতিয়া আতিশ্ৰী মেম ডাঙৰীয়নী আমাৰ ইয়ালৈ আহিছিলে জি এম চি ইলেকশ্যনত তেতিয়া বহুত মানুহৰ সন্মুখতে দেখিছোঁ ৰাজ শৰ্মাকতো ভালদৰে চিনিয়ে পোৱা নাছিলে লক্ষ্মীকান্ত দেবেকতো চিনিয়ে পোৱা নাই আৰু শুনক যদি আম আদমী পাৰ্টী দেলহী কনচাৰ্ণ হয় অসমৰ প্ৰতি তেনেহ'লে ডেফিনেটলি মানুহখিনিতো এটলিষ্ট প্ৰেছিডেণ্ট ইনচাৰ্জকটো চিনি পাবই লাগিব চিনিয়ে নাপায় সৌ সিদিনাখনেই চিনি পাইছে ৰাজেশ শৰ্মাকো সিদিনাখনে চিনি পাইছে তেওঁলোকে চেলেঞ্জ কৰকচোন আকাশ পাতাল মানে একদম আকাশ পাতাল আৰু মোৰ ভাষা নাই এতিয়া ক'বলৈ আকাশ পাতালতকৈ যে কিবা শব্দ আছে বহুত পাৰ্থক্য বহুত পাৰ্থক্য তাত চলে অৰবিন্দ কেজৰিৱাল যে ৰাইজৰ নীতি আদৰ্শৰ মতে কাম কৰে আৰু ইয়াত চলিব ৰাজেশ শৰ্মাৰ নীতি আদৰ্শ ডক্টৰ ভৱেন চৌধুৰী চৰ নীতি আদৰ্শ আৰু লক্ষ্মীকান্ত ডুবে নামৰ এজন মানুহ সাধাৰণ কৰ্মী তেওঁ কিন্তু সাধাৰণ কৰ্মী বুলি ক'ব নোৱাৰি দেই তেওঁ এতিয়া একদম চি এম নিজকে চি এম ভাবে তেওঁ ষ্টেট ক' অৰ্ডিনেটৰ তেওঁক ষ্টেট ক' অৰ্ডিনেটৰ কোনে বুলিলে আমি গমেই নাপাওঁ ইভেন আম আদমী পাৰ্টী অসমত এনেকুৱা এনেকুৱা কিছুমান মানুহ আছে ৰাতিৰ ভিতৰতে কি ডাঙৰ ডাঙৰ মানে পদবীধাৰ হৈ যায় আমাৰ কনষ্টিটিউচনৰ মতে এজ পাৰ ইলেক্টেড হ'ব লাগিব ডেট মিনছ সমৰ্থন অনুযায়ী ৰাইজে সমৰ্থন কৰিব লাগিব তাত সমৰ্থনৰ কথা নাই বাছ তিনিজন চাৰিজনে ক'ব সেইটোৱে হ'ব লবি মানে চাগে এনেকুৱা লবি বেলেগ পাৰ্টিটো সাংঘাতিক লবি এতিয়া দলটোৱে ফাইট কৰিব লাগিছিলে ৰুলিং পাৰ্টি বিভিন্ন দলৰ লগত অসমৰ সাধাৰণ জনতাৰ যদি সঁচাকৈ ভাল হোৱাটো বিচাৰিছে বেলেগ ৰাজনৈতিক দলৰ লগত ফাইট কৰিব লাগিছিলে এতিয়া কি চাই তেওঁলোকৰ ভিতৰতে খোৱা কামোৰা ভিতৰতে খোৱা কামৰা আৰু আহি আছে ৰিচেণ্ট সময়ত আপুনি চাব কালি মোৰ শদিয়াৰ পৰা ধুবুৰী জোৰ ত'ৰ পৰা ফোন আহিছে বাইদেউ ৰেকৰ্ডিং পৰ্যন্ত সুধিছে বাইদেউ আমি কাম কৰিব পৰা নাই আমাক কমিটি এপ্ৰুভ নকৰে আটাইতকৈ ডাঙৰ কথা আৰু এটা শুনক কামৰূপ মেট্ৰ' কামৰূপ মেট্ৰ'টো সকলো ডিষ্ট্ৰিকে চকু নিবদ্ধ থাকে কামৰূপ মেট্ৰ বিৰাশীজনীয়ে এখন কমিটি এপ্ৰুভ কৰা নাছিলে মই ডক্টৰ ভৱেন চৌধুৰী ডাঙৰে কৈছে এপ্ৰুভ নকৰোঁ বিৰাশীজনীয়ে কমিটিখন এপ্ৰুভ নকৰে ভাবক ইফালে দেলহীয়ে আমাক কৈ পঠাইছিলে আপোনালোকে কাম কৰক কমিটি বনাওক গ্ৰাউণ্ডত কাম কৰক গ্ৰাউণ্ডত কাম কৰিবলৈ এখন এখন কমিটি লাগিব ন কমিটিখনে এপ্ৰুভ নকৰে আৰু এজ পাৰ কনষ্টিটিউচন ভৱেন চৌধুৰীৰ কনচাৰ্ণ নালাগে কিন্তু আমাৰ মানুহখিনিয়ে এজ এ সন্মানৰ খাতিৰত তেওঁৰ প'ষ্টটো যদিও ভেলিড নহয় তথাপিও সন্মানৰ খাতিৰত তেওঁ সুধি পেলাই তেওঁ হেৰি এপ্ৰুভটো পিছে তেওঁ এপ্ৰুভ নকৰে আৰু বোলে এপ্ৰুভ কৰিলে ডিজলভ হ'ব এইবিলাক সকলো গেম খেলি আছে লক্ষ্মীকান্ত ডুবে লক্ষ্মীকান্ত ডুবে সকলো গেম খেলি আছে লক্ষ্মীকান্ত ডুবে মোকো এটা চেনেলৰ ভিতৰত মিছবিহেভ কৰিছিলে তাৰ সাক্ষী যদি লাগে সাক্ষীও মই দিবলৈ আছোঁ দলটো তেতিয়া খোৱা কামোৰা দল ভাঙি শেষ দল বুলি ক'লে দল ভাঙি শেষ অলৰেডি বহুত মানুহ ডিপ্ৰাইভ হৈ আছে আৰু দেলহীয়ে এই দেলহীত যাবলৈ নিদিয়ে এই বিষয়বোৰ দিল্লীত এই বিষয়বোৰ যাব নিদিয়ে দিল্লীত গ'লে মানে তেওঁলোকৰ আচল কথাবোৰ ওলাই আহিব পুলিতে মানে পুলি তো হবই নিদিলে গুচকিয়ে দিলে জাস্ট অকণমান গজালিটো ওলাইছিলে তাতে গ মানে এসিড সেচিত ঢালি একদম মানে জোটায় চোতাই খানি স্টপ কিয় হব পুলি বাঢ়িবই নিদিয়ে পুলি বাঢ়িলেই দিগদাৰ ন কাৰোবাৰ ব্যক্তিগত লাভালাভো থাকিব পাৰে কালি যদি চাই আপনার চায় দিছিলোঁ যি মই বাইট দিছিলোঁ তাত মই কৈছিলোঁ স্পষ্ট ভাষাত যে আম আদমি পার্টিত মহিলা সুৰক্ষিত নহয় এতিয়া বহুত এজনে মোক ফোন কৰি কৈছে তেন্তে পুলিচত কিয় নিদিছিলে এতিয়া মই কৈ আছোঁ আম আদমী পাৰ্টিত মহিলা সুৰক্ষিত নহয় মই তেতিয়া ভৱেন ছাৰকো কমপ্লেইন কৰিছিলোঁ বহুতক কৈছিলোঁ তেতিয়া কৈছিলে যে দলৰ কথা দলতে ৰেখা বাহিৰলৈ যাব নালাগে মই হেণ্ডেল কৰিছোঁ চুপ থাকা চুপথাকা চুপথাকা হ'ব দলতে মুখখন বন্ধ কৰা দলতে হেৰি কৰিম এনেধৰণৰ কথা আছিলে ঠিক আছে ত' সেইকাৰণে আমি দলৰ স্বাৰ্থত দলটো ভাল পাইছিলোঁ ন ত' সেইকাৰণে প্ৰথমতে আমাক ষ্টপ কৰাই দিয়ে যাবই গ'লে ছাছপেনশ্যন আৰু ছাছপেনশ্যন যে ভৱেন চৰ হাতত পাৱাৰটো নাই মই আমি গম পোৱা নাছিলোঁ দিল্লীত যোৱাৰ পিছতে গম পালোঁ যে ছাছপেনশ্যন কৰাৰ অধিকাৰ তেওঁৰ নায়েই হাতত সেইটো দিল্লীৰ পৰা হ'ব এতিয়া মহিলাৰ কথা যে আহিছে মহিলা সুৰক্ষিত নহয় কিয় নহয় মই মহিলাগৰাকীৰ নাম নকওঁ যিহেতু আপোনালোকে সম্প্ৰচাৰ কৰিছে নিজে আপোনালোকে গম পাব তো এগৰাকী মহিলাৰ ওপৰত এলিগেশ্যন এটা লগাইছে কিমান এটা ডাঙৰ কথা হ'ব চাওকচোন এগৰাকী মহিলা নেকি হাজাৰগৰাকী মহিলাৰ ওপৰত লগাইছে ন আজি যেতিয়া লক্ষ্মীকান্তদেৱে মোৰ ওপৰত যেতিয়া এলিগে মোক মিছবিহেভ কৰিছিলে তেতিয়া মই কৈছিলোঁ ৰিপৰ্টাৰ মাতি মই এতিয়া আপোনাক এক্সপ'জ কৰিম তেতিয়া কি কৈছে নাই নাই মোক নিজৰ ভণ্টি বুলি ভাবা কান্দি মেলি একদম কিবা হৈ গৈছিলে ঠিক আছে তেতিয়াই মই একশ্যন লৈছিলোঁ ছাৰে কৈছে ৰ'বা ৰ'বা মই কৰি আছোঁ মই কৰি আছোঁ মানে আমি ডিচিপ্লিনাৰী কমিটিক দি মই কৰি আছোঁ ক'ত কৰিলে আজিলৈকে লক্ষ্মিকান্তদেৱে মোক ক্ষমা বিচৰা নাই ৰাজহুৱাকৈ লক্ষ্মিকান্তদেৱে এটা ব্যক্তিগত চেনেলত টক শ্ব' আছিলে হা টক শ্ব'টোত সোধা আছিলে এংকাৰজনে আম আদমী পাৰ্টিত বিভিন্ন ৰাজনৈতিক দলৰ যদি নেতা কৰ্মী আহে আহিব পাৰেনে তেতিয়া মই কৈছিলোঁ হয় বিভিন্ন ৰাজনৈতিক দলৰ নেতাকৰ্মী আহিব পাৰে দলত অহাত বাধা নাই মোক এইটো সোধা নাছিলে এংকৰজনে যে কোনোবা ৰেপিজ বা বলৎকাৰী আহিলে আপোনালোকে ৰাখিব নেকি মোক সুধিছিলে যে আম আদমী পাৰ্টী কোনোবা নেতা আম আদমী দলত কোনোবা যদি বিভিন্ন ৰাজনৈতিক দলৰ নেতাকৰ্মী আহে আপোনালোকে ৰাখিবনে অৱশ্যে সকলোৱে আহিব পাৰে দলৰ যদি নীতি আদৰ্শ মানিব পাৰে তেওঁ থাকিব আৰু আমাৰ দলে যদি আকল্যই থাকিব যদি তেওঁ নীতি আদৰ্শ মানিব নে তেওঁ গুচি যাব আজি যদি মই যদি মোৰ ঘৰত যদি আমিষ হয় আপুনি যদি নিৰামিষ বিচাৰে আপুনি নিজে আঁতৰি যাব হয়নে ন মইতো আপোনাক যুঁজবস্তি কৰিব নোৱাৰোঁ বা আপুনিও যুঁজবোৰ লাগিবই বুলি ক'ব নোৱাৰি নি আমিষ আমিষ তো তেনেকুৱা ধৰণৰ কথা তাৰপিছত মই ক'লোঁ যে দলত সকলোৱে আহিব পাৰিব তাৰপিছত লগালগ লক্ষ্মীকান্ত ডুবেই কৈছে মই এইখন মজিয়াৰ পৰা কৈছোঁ এনেকৈ মই এইখন মজিয়াৰ পৰা কৈছোঁ দলত কোনো ৰাজনৈতিক দলৰ নেতা কৰ্মী আহিব নোৱাৰে এতিয়া আজি কোন আহি আছে আজি কোন দলৰ উপগ্ৰহৰ পৰা সৰি পৰিছে নেকি নেতাবিলাক আজি যে আহি আছে মাৰ্চৰ পৰা আহি আছে নেকি ক'ৰ পৰা আহি আছে আজি মোৰ কথাটো মানুহে কথা ক'লে দহবাৰ ভাবিব লাগে লগালে মোক কি কৈছে জানে হয়তো এংকৰগৰাকীয়ে মন নকৰিলে বাকী মোৰ সাক্ষী আছে ভেট একদম ৰঙা চকু মানে মোক মাৰিবলৈ পাখি ষ্টুডিঅ'ৰ ভিতৰত পেনেল বহি আছে মই এক্সপ্ৰেচন দিলে মানে বেছি ভয়ানক হৈ যাব বহুত ভয়ানক এক্সপ্ৰেচন মই গুচি আহিলোঁ ঘৰত অহাৰ পিছত মোক লক্ষ্মীকান্ত দেৱে ফোন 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 মই জানো নেক্সট ডে মই গ'লোঁ মই মই মতা নাই মই মানে তেওঁৰ ওপৰত একশ্যন ল'ম আৰু তেওঁ মোক মাতিলে মই বোলে আপোনাক মোক ক্ষমা কৰিব হেন তেন তাৰপিছত হেৰি মোক অকলে মাতিছে দেই মানে অকলে মানে অকলে মানে কি এইটো ৰুমৰ এনেকুৱা ছাৰ এইটো ৰুমত তেওঁ এইটো ৰুমত তাৰপিছত এইটো ৰুমত চব হৈ আছে সৰু সৰুকৈ কৈছে মোৰ ভুল হৈ গ'ল মই আপোনাৰ পৰা বহুত এক্সপেক্ট কৰিছোঁ তেতিয়া মই ক'লোঁ দলত যদি এজনী ছোৱালীকে সন্মান দিব নাজানে আন দগৰাকী সমাজৰ মহিলাৰ কাৰণে কি কৰিব মই আপোনাক মিডিয়া মাতি এক্সপ'জ কৰিম কান্দিছে পূৰা প্ৰথমতে ক'লে চৰি মই কৈছোঁ আপোনাৰ চকুত চৰি অনুতপ্ত হোৱা নাই ক্ষমা যে খুঁজছে অনুতপ্ত হওয়া নাই এটা লগা কান্দি দিছে উইদিন আ মিনিট কান্দি দিছে উইদিন আ মিনিট কান্দি দিছে সক আম আদমি পার্টি মহিলার কি মানে ব্যবহার আর এনেকা এক্সাম্পল আহিব তেতিয়া আহিবা নিজেই কব আর এতিয়া যীগী মহিলার কথা কে আছে যে মহিলার উপর এলিগেশন আমি মো প্রুফ আছে আমি কোথাও যে মহিলা কোথাও অনুরূপা বড়ো নামের এগারী আম আদমি পার্টির প্রেসিডেন্ট তো তেওঁৰ তেওঁৰ দ্বাৰা আমি এখন মিটিং বিচাৰিছিলোঁ ত' সেই মিটিংখন নহ'লে ঠিক আছে আমি বিচাৰিছিলোঁ কিয় নহ'লে তুমি এগৰাকী মহিলা হ'ল কিয় মহিলাৰ কাৰণে এখন মিটিং নিদিলা সকলো মানুহকে আমাকো ইনভাইট কৰিব লাগিছিলে লগে লগে কেছটো কিয় এনেকৈ থৈ দিলা মহিলাগৰাকীয়ে কিয় নিয়াই নাপালে আন দহগৰাকী মহিলাৰ কাৰণে ভাবুকি হয়নে নহয় আজি পলাক্ষী দাসে যদি মিছা কৈছিলোঁ তেন্তে আজি ছাছপেনশ্যন লেটাৰ কিয় আপ্ল দিছে যিকেইজন মানুহক ছাছপেনচন কৰিছে কিয় কৰিলে ছাছপেণ্ড কিয় কৰিলে মেইন কাল্পিকটো ধৰিবই পৰা নাই ছাছপেণ্ড কিয় কৰিলে মানে হয় আম আদমী পাৰ্টীৰ মহিলা সুৰক্ষা নাই আজি আপুনি যে ক'লে অডিঅ' এটা লিক হৈছে তাত স্পষ্টভাৱে কৈছেনে কথাবিলাক কৈছেনে কোনো ধৰণৰ একশ্যন নাই ল'ব বুলি কৈছেনে নাই কোৱা এতিয়া কোন মই সঁচা নে তেওঁলোক সঁচা সেইটো কওক মই কোৱা এটা এটা কথা সঁচা প্ৰমাণ সহকাৰে ডক্টৰ ভৱেন চৌধুৰী ৰাজেশ আজিলৈকে ভেলিড নহয় আজি যে পষ্টবিলাক দি আছে সেইবিলাকো ভেলিড নহয়